নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো ভালে। আজি আপোনালোকৰ বাবে 2 মিনিটতে বনাব পৰা এটি স্নেক্সৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যন হ'ব, আপোনালোকে পাই থাকিব। আৰু এই ৰেচিপিটো বনোৱা হৈছে ব্ৰেড আৰু চিপছেৰে। আপোনালোকে নিশ্চয় এবাৰ এই ৰেচিপিটো ট্ৰাই কৰিব। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ।